সকলোকে আমাৰ চেনেললৈ আদৰণি জনাইছোঁ। কালি আনায়াৰ প্ৰথম স্কুল যাব, সেয়েহে আজি ঘৰৰ নামঘৰত প্ৰসাদ দিয়া হ'ব, সেয়া দেখুৱাম। লগতে আৰু তাইনো কেনেকৈ উলিয়াই পেলাই প্ৰথম স্কুল যায় দেখুৱাম, চাই থাকিব। আৰু লগতে কি দেখুৱাম চাই থাককচোন বাৰু। এতিয়া ৰাতিপুৱা 10টা বাজিছে, এতিয়াৰ পৰাই ভ্লগটো ষ্টাৰ্ট কৰিছোঁ। এই ভ্লগটো এতিয়াৰ পৰা হ'ব কাইলৈলৈকে, সেইটো কাৰণে আপোনালোকে চাই থাককচোন কি দেখাব পাৰোঁ। এতিয়া খাবলৈ ৰুটি বনাম, আপোনালোকে চাই থাকিব। अरे कहना क्या चाहते हो? ধুনীয়া হৈছে, ইমান ধুনীয়া গোল হৈছে। বাহ বাহ, তাই পিৰাতে বনাই লৈ পেলাই বেলি আছে চুঙা দি। মই বনাইছোঁ জুইত ৰুটি। ইমান ধুনীয়া হৈছে গোল, ইমান ধুনীয়া গোল হৈছে। এইদৰে ৰুটি বনাই মেলি খাবলৈ নাপাওঁতে স্কুলৰ পৰা ফোন আহিলে যে স্কুলত ড্ৰেছ দিছে আৰু টাইমো 1 ঘণ্টাৰ ভিতৰতে নিব লাগিব। সেইটো কাৰণে ফটাফট একদম স্কুটিত দাদাক লৈ পেলাই স্কুল গ'লোঁ আৰু স্কুলৰ পৰা ড্ৰেছযোৰ লৈ স্কুটিৰ ভিতৰতে ভৰাই ল'লোঁ আৰু তাইক আইচক্ৰীম এটা দি পুনৰ ঘৰলৈ উভতি আহিলোঁ। কিমতে ভগতি কৰিব তোমাত, এই বুলি সন্ধিয়াৰ প্ৰাৰ্থনা জনালোঁ প্ৰসাদ দি পেলাই। যিহেতু পিছদিনাখন আনায়া প্ৰথমবাৰলৈ স্কুললৈ যাব, আশীৰ্বাদ কৰিব দেই আপোনালোকেও। প্ৰসাদ দিয়াৰ পিছত আৰু ভিডিঅ' বনোৱা নহ'লেই। তাৰ পিছদিনাখন ৰাতিপুৱা সোনকালে গা পা ধুই উঠি আহি পেলাই তাইৰ নখবিলাক দীঘল হৈ আছে নেকি বুলি আৰু এবাৰ চেক কৰি ল'লোঁ আৰু দীঘল থকাখিনি কাটি ল'লোঁ। Good morning. School. বেচেৰীজনী এনে 9:30 আগত নুঠে। সেইদিনাখন 7টা বজাতে উঠিব লাগিছে। স্কুল দিলোঁ যেতিয়া আৰু এতিয়াতো সোনকালে উঠিব লাগিব। তথাপিও উঠিবলৈ মনেই কৰা নাছিলে। ময়ো জগাই আছিলোঁ যদিও মোৰো মনটো ভাল লগা নাছিলে ইমান সোনকালে জগাবলৈ, কাৰণ তাই ৰাতিও নুশুৱে, ৰাতিও বহুত দেৰিকৈ শুৱে। সেইটো কাৰণে বহুত দিগদাৰ হৈ যায় তাৰ কাৰণে। তথাপিও জগাব চেষ্টা কৰি আছোঁ তাইক। নাথাকিলেও লাগে কিয় থাকা যেনেই সাৱতি, এয়াই নেকি সঁচা প্ৰেমৰ কলিজাৰে কাহিনী। উঠাই মেলি লৈ পেলাই তাইৰ মুখ হাত ধুৱাই পেলাই একেবাৰে গায়ে ধুৱাই ল'লোঁ। তাৰপিছতে একেবাৰে খানা খুৱাই লৈ পেলাইহে তাইক ড্ৰেছটো পিন্ধালোঁ। ড্ৰেছটো পিন্ধাই পেলাই তাইক কিবা কিবি সুধি আছিলে, ময়ো কিবা কিবি কৈ তাইক কাপোৰ পিন্ধাই আছোঁ। ইমান ৰাতিপুৱাই খোৱাৰ অভ্যাস নাই যেতিয়া, খাবলৈতো মন নকৰে। তথাপিও স্কুলত যাব যেতিয়া অলপমানটো হ'লেও যাচিবই লাগিব, সেইটো ভাবিয়ে মানে ভাতকে বহাই দিলোঁ আলু দি পেলাই। কিন্তু তাই নাখালে, দুগঢ়াহে খালে। তথাপিও যি হওক আৰু খাইছে যে সেইটোৱে অলপমান শান্তি লাগিছে। এনেও খোৱাত মানে বহুত বেছি বেয়া, একদম খাব নিবিচাৰে এই ভাত পানী। আৰু এটা কথা, তাই মানে স্কুল নাযাওঁ বুলি একেবাৰে কৰা নাই।
যেতিয়া কিন্তু প্ৰথম দিনাখন স্কুলৰ ফৰ্ম আনিবলৈ গৈছিলোঁ সেইদিনাখন ইমান কান্দিছে মই স্কুল নাযাওঁ মই স্কুল নাযাওঁ এনেকৈ কৈ কিন্তু আজি যে এবাৰলৈকো কোৱা নাই যে স্কুল নাযাওঁ ইমান ধুনীয়াকৈ উঠি মেলি গা পা ধুই পেলাই সাজিছে কাজিছে সঁচাকৈ মনটো বৰ ভাল লাগিছিলে আৰু এইদৰে ওলাই মেলি গোসাঁই ঘৰত সেৱা কৰি যাবলৈ ওলাইছোঁ তেনেকুৱাতে আকৌ বৰষুণো দুই এটোপাল পৰিছে তাই আকৌ বৰষুণ দিয়া দেখি লগে লগে হাতখন মূৰৰ ওপৰত ৰাখিছে যাতে বৰষুণ নপৰে তাইৰ গাত বৰষুণ বেছিকৈ নাহিল যেনিবা তাৰপিছত গৈ পেলাই আমি স্কুল পালোগৈ আৰু স্কুলত গেটত সোমোৱাৰ লগে লগে আণ্টিজনীয়ে তাইক লৈ গ'ল বেগটো লৈ হাতত ধৰি মই বাহিৰলৈ ওলালোঁ ভিতৰত ল'ৰা ছোৱালী ইমান কান্দি আছিলে একেবাৰে চিঞৰি আৰু বাহিৰত আমি মাগুৰাৰ ইচ আচ কৰি চটফটাই মৰিছিলোঁ তেনেকুৱাতে 12:30 বাজিলে আৰু ছুটি দিলে আৰু ষ্টুডেণ্টৰ নাম কৈ এজন এজনকৈ বাহিৰলৈ উলিয়াই দিছে আমাৰ আকৌ আইনাই হাঁহি বাহিৰলৈ ওলাই আহিছে তাইৰ মুখত হাঁহিয়ে বেলেগ অকণো দুখ নাইকিয়া বেলেগ ল'ৰা ছোৱালী কিন্তু বহুত কান্দি বাহিৰলৈ ওলাই আহিছিলে তাইক মই সুধিলোঁ তুমি কান্দিছিলা নেকি ভিতৰত তাই আকৌ ক'লে নাই চবেই কান্দি আছিলে আৰু মই হাঁহি আছিলোঁ কি কয় আৰু তাৰপিছত কৈছে মোক এতিয়া আইচক্ৰীম এটা লাগিব তাৰপিছত দোকানত বহি এইয়া তাই আইচক্ৰীম খাই আছে ভৰি জোকাৰি স্কুলৰ পৰা আহি বাহঁতৰ ঘৰতে সোমালোঁ আৰু বাহঁতৰ ঘৰতে তাইক কাপোৰটো সলাই দিলোঁ তাৰপিছত ভাবিলোঁ আপোনালোকক বাহঁতৰ ড্ৰয়িং ৰুমটোকে দেখাওঁ তেতিয়াহ'লে ব'লকচোন লৈ যাওঁ ড্ৰয়িং ৰুমটোলৈকে নাকাখৰলে এবাৰলে চাওঁ দুহাতে সাৱটি মই কাষৰতে পাওঁ নাকাখৰলে এবাৰলে চাওঁ দুহাতে সাৱটি মই কাষৰতে পাওঁ নাযাবা দূৰণিলে দুচকু তিয়াওঁ বহানা কাষৰতে অভিমানা থৰা আনিলো তোমাৰে পৰা সপনো সামৰিম বেদনাৰে গঢ়া তুমি মোৰ আকাশৰে জোন তুমি মোৰ আকাশৰে জোন আজিলৈ ইমানেই আছিলে পুনৰ অন্য এটি ভিডিঅ'ত লগ পোৱাৰ আশাৰে এতিয়ালৈ বিদায় মাগিছোঁ চেনেলটো ভাল পালে লাইক আৰু ছাবস্ক্ৰাইব কৰি দিব खत्म बाय बाय टाटा गुड बाय गया